Nandar ke kaya sih? Ki dirian. Ayo mati tuh Xiaomi. Gimana kurinya tetap? Kata nonton betulnya, apa nolak kalau kasih sokota muncul lo more YouTube channel. Lalu zihitu kayak rak bertaman mahotsab sulia sih zihitu kayak aji mota-moti zua kalian pura suruh ya sih rak mana sulia sih ajo. Mana kita kau orang kita nampaknya kau memang sekarang tuh ya sok. Aami aku rakor sabol gue sih panen rasenda sih. Lalu iya pura ya pura muka pura ekdom lighting di sini aro get set. Tapi aami dulu nih sih aja zihitu kayak mana kis বাকি বরে আহিছে সাগে মানে রুমত নাই আমাৰ হোষ্টেলত নাই আৰু কেজন মানে আছে তাহাতে জাস্ট আহি গল তো ইতিয়া আমি দুজন আছো দুজন আহি ভাল লাগে মানে অলপমান ভিডিও চিডিও কৰি মানে অসুবিধা হয় আৰু বহুত জায়গা লগ থাকিলে অলপমান কিবা কিবি ড্ৰপ কৰিব পাকৰি যাও সেইটো কাৰণে আৰু বৰ্তমান আমি যি ঐ বোৱা কৰ পৰা হলে দেহাতে কি মনে মনে আছে হা কিমান দেৰিকে কি আছে কি দেৰি টাইম মতে তো আছো আমি নহয় টাইম মতে আমি এদিন গেদ তোমান জিখন রাখো যাইছো এই রাখো হইছে বর্তমান আমিন গাওত রাখন পাতিছে গুয়াহাটি আমিন গাও তো গুতিকা বলকছন অলপ আগত জাকে দেখাই আছো কেনে কি মানুষ আনু হই আছে নাই বর্তমান না আখা নাই মানে ইমান ডাঙৰ নহয় না রাখতো আৰু বৰ্তমান এইখন যিখন ৰাগ পাতিছে এই ৰাগখন হৈছে একদম ইউনিক মানে কেনেকুৱা কি ইউনিক বৰ্তমান কৈ আছো মই তাত আগত গৈ কেনে বৰ্তমান কেনেকুৱা কি ইউনিক মানে এই ৰাগত আপোনালোকে প্ৰতিমা দেখা নাপায় যিহেতুকে আমাৰ নামনি অসমত প্ৰায় থাক ৰাগ বুলি ক'লে প্ৰতিমা পূজা মানে মাজুলী টাইপ মাজুলীততো বেলেগ কথা কৈছে মাজুলীত পুৰা মানে ভাওনা চাওনা কৰা হয় কিন্তু ইয়াতো মানে ভাওনাত কৰা হৈছে মানে বেলেগ প্ৰচেষ্টাত কৰিছে আগত জেগা দেখুৱাম মই অলপ আগত যায় কেনে তো মানে তাতে মূৰ্তি চূৰ্তি দেখা নাপায় আপোনালোকে তো তাতে মানে ভাওনা পাতব মানে ভাওনাতে চব বস্তুখিনি দেখাব মানে চেম মাজুলী মাজুলীত যেনেকৈ বুলি আমাৰ আপাৰ আচামত হয় সেনেকৈ নিচিনা চেম প্ৰচেছত মানে দেখুৱা হ'ব আৰু ইয়াতে চাব পাৰে দোকান পূৰা বিলুন চিলুন আছে এইবিলাক এইবিলাক শিং চিঙি আছে এইবিলাক কিমান কৰিলে দাদা এইবিলাক কে থাকা পূৰা শিং চিং ল'ব পাৰে এইবিলাক পূৰা লাইট চাইট জ্বলাই নাকি ইয়াৰ বিলুন চিলুন আছে এইবিলাক আৰু ইয়াতে চাগে মানে প্ৰজেক্টৰত দেখুওৱা হয় মানে তাতে যেতিয়া লাইভ শ্ব' হৈ থাকে আৰু সেই লাইভ শ্ব'টো মানে এটা শ্ব' হৈ থাকে আপোনালোকে দেখা পাইছে মানে ডাইৰেক্ট লাইভ শ্ব' হৈ থাকে আৰু আপোনালোকে স্ক্ৰীণত দেখা পাই থাকে কি তেনেকৈ কৰি আৰু মানে দুখন গেট কৰি দিছে সুবিধা অৰ্থে ইপানে এখন আছে আৰু ইপানে এখন আছে গেট তো দেখাই আছোঁ আৰু ওচৰতে এখন কি ধুনীয়া দোকান আছে দোকানত কি কি আছে চাই লওঁ মানে কি কি পায় আৰু আমি যিখন হস্পিটেলত থাকোঁ আমি য'ত ট্ৰেইনিং কৰোঁ আৰু ইয়াৰ পৰা দেখাই পায় মানে একদম ওচৰা ওচৰি হয় এইখন পুৰা লাইট যে জ্বলি আছে এইটো মৰা গলত লাইট জ্বলি আছে তো তাতে মানে আমাৰ ট্ৰেইনিং হয় আৰু ইয়াৰ পৰা মানে ওচৰতে হয় আৰু ৰাগখন সেইকাৰণে চাব আহিছোঁ ওচৰত অহাৰ কাৰণে আৰু মানে এটা কি কি পাই চাওক নীলিমা হট কিটচেন তো মিগি চিগি ঘুগুলি চুগুলি চব পাই যাব কিন্তু মই পইচা আনা নাই আজি ইয়াতে শ্ব' কৰা হ'ব মানে যেনেকৈ কৰি ভাওনাত মানে ৰজা ৰাণী কৃষ্ণ জন্মতা মৃত্যুলৈকে যিমানখিনি দিয়া থাকে গোটেইখিনি ইয়াতে মানে দেখুওৱা হয় সম্পূৰ্ণ প্ৰচেষ্টা থাকা এইবিলাক কি তেনেকৈ লাইটিং চাইটিং পূৰা চেটাপ এটাও লগাই দিয়া হৈছে এইবিলাক আপোনালোকে দেখা পাইছে চাগে তো এইবিলাক আৰু এইবিলাক যিবিলাক দৰ্শক এইবিলাক হৈছে দৰ্শকৰ চকী ইপিনে আছে কিবা কিবি লিখা আছে চাগে এইফালে মিডি এই চাইডে মিডিয়া মই জনা মতে সেইফালে আছে ভি আই পি এইখিনি জেনেৰেল আৰু এইখিনি মানে পাব্লিক হৈ দিয়া হয় আৰু আপোনালোকে দেখা লাইফত পোন প্ৰথমবাৰৰ কাৰণে দেখা পাইছোঁ এনেকুৱা পূৰা চাউণ্ড আহি আছে ভাই পূৰা মই চাউণ্ড দিবই পৰা নাই পূৰা লাইট চাইট পূৰা একদম লুহাই দি আছে মই দেখা পোৱা নাছিলোঁ এনেকুৱা মানে এনেকুৱা কি ৰাস প্ৰথমবাৰ দেই এইবাৰ সম্পূৰ্ণ দেখুৱাই আছোঁ মই এতিয়া এইবিলাক পূৰা কাৰাগাৰৰ চেটআপ বনাই দিছে পূৰা মানে কওঁ এ কি বসুদেৱক যাতে আগতে কাৰাগাৰত থৈ দিয়ে সেইখিনি গোটাই চেটআপ দিয়া হৈছে আৰু ওপৰত একো নাই বাৰু আৰু এইপিনে চাওক গোটাই কি ধুনীয়াকৈ চেটআপ ইয়াতে এই তাৰ পৰা এণ্ট্ৰি হৈছে যে এই এণ্ট্ৰি হৈ কিনে ইয়াতে মানে গোটাই প্ৰচেছখিনি দেখুৱাই ক'ত কি কৰিব লাগে আৰু ওপৰত উঠি কিনে লাইট চাইটেৰে পূৰা কাম কৰি আছে এইফালে কি বম বম লাইট এইবিলাক বম বম লাইট পূৰা লাইট দৰে এনেকুৱা কৰি দিব না মানে মঞ্চখন পূৰা চাব লগা কৰি দিয়ে ৰাতি কি ধুনীয়া কৰি দিয়ে পেলাই মানে তাহঁতে গৈছে বিলাক পুরা লাইট সে দিছে আছে কত কেনে কা ঠিক হই আছে না এবিলাক কি দিনা কেনে মিলে কেনে আছে এবিলাক লাইট বিলাক আর এবিলাক ফুল হো যায় আছে মানে সবার কাম আছে মানে ব্যস্ত হই আছে নেকি এখন থিয়েটারত মানে কত কি কেনে কো মানে বিভাগত দিয়ে হেনে কা আছে বিভাগত পুরি আছে ধুলি লোক মানে থিয়েটার এখন হেনে কা আছে সেম মেরিট কাম করি আছে আর যেহেতু কা গুইছিলিও তো থাকে দেখাব নোৱাৰিলো কারণ টাইম তো আমি হনকালে আতে আহিব লাগে
তো ভিডিওটি কানে ভিডিওটি বিশেষ লাম্পা নগুলো যদি ভিডিওটি ভাল লাগে লাইক করব কমেন্ট করব শেয়ার করব আর এনেকা ধরনের ভিডিও পাই থাকিব সাবস্ক্রাইব কৰি ৰাখিব তো এনেকা ধরনের ভিডিও আর আহি আছে থামকা থামকা আর ব্ল্যাক নেক্সট রাত দেখাই আছো তো আজি দেখিলে টাটা বাই বাই।